Hello, good morning friends. Welcome to my channel Laluk Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে ফ্ৰেঞ্চ বিনৰ স্পাইসি সবজি। আৰু এই ফ্ৰেঞ্চ বিনৰ স্পাইসি সবজি মই কেনেকৈ বনাও তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। এয়া মই ফ্ৰেঞ্চ বিন লৈছো। ফ্ৰেঞ্চ বিন এপোৱা লৈছো। সৰু সাইজৰ আলু এটা লৈছো আৰু এইটো সাইজত মই কাটি লৈছো। গাজৰো ঠিক তেনেকৈ মই এটা লৈছো আৰু এনেকৈ দীঘলীয়া সাইজত কাটি লৈছো। কেঁচা জলকীয়া লৈছো 3টা, কেঁচা পিয়াজ এটা, আদা নহৰুৰ পেষ্ট, পুদিনা পাত লৈছো কেইখনামান, 2টা বিলাহী, ইয়াত লৈছো ধনিয়া পাউডাৰ, গৰম মছলা, কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু নৰ্মেল যেটো ৰেড চিলি পাউডাৰ সেইটো লৈছো, হালধি পাউডাৰ আৰু টেষ্ট অনুসৰি নিমখ। নন ষ্টিক কেৰাহী বহাই দিছো আৰু ইয়াত এতিয়া মই দিম মিঠাতেল। মিঠাতেল প্ৰায় মই 4 চামুচেৰে 3 চামুচ মান দিম। এতিয়া তেল গৰম হৈ গৈছে আৰু ইয়াত মই দিম এতিয়া সৰিয়হ। মই কাটি থোৱা পিয়াজ আৰু জলকীয়াখিনিও দি দিম আৰু এইখিনি মই অকমান ৰঙচুৱাকৈ ভাজি লম। পিয়াজখিনি ভাজি হৈ গৈছে আৰু এতিয়া মই ইয়াত এড কৰিম এয়া ফ্ৰেঞ্চ বিনখিনি আৰু এইখিনি এতিয়া অকণমান মই ভাজি লম। এতিয়া আকৌ মই ইয়াত কাটি থোৱা আলু আৰু গাজৰখিনিও এড কৰিম আৰু এইখিনিও মই এতিয়া ফ্ৰেঞ্চ বিনখিনিৰ লগত একেলগে ভাজি লম। এয়া এতিয়া মোৰ এইখিনি ভজা হৈ গৈছে, প্ৰায় আধা ভজা নিচিনা হৈছে আৰু এতিয়া মই ইয়াত এড কৰিম বিলাহীখিনি আৰু এই বিলাহীখিনিও মই এই চব্জিখিনিৰ লগত ভালকৈ মিক্স কৰি ল'ম। এতিয়া মই এড কৰিম মছলাখিনি। এইখিনি মই গোটেইখিনি মছলা একেলগতে ইয়াতে বাকি দিম আৰু লগতে দিম আদা নহৰুৰ পেষ্ট আৰু এতিয়া এইখিনি মই ভালকৈ মিক্স কৰি ল'ম। এইখিনি প্ৰায় অকমান ভাজা হৈ গৈছে, 75% মান ভজা হৈ গৈছে আৰু ইয়াত মই এতিয়া দিম সয়া সস। সয়া সস দিম মই 1 চামুচ আৰু ইয়াত দিম এতিয়া মই টমেটো সস দিম মই 1 চামুচ আৰু ইয়াত দিম মই ৰেড চিলি সস আৰু এয়া ৰেড চিলি সস দিম মই আধা চামুচ আৰু এতিয়া মই এইখিনি গোটেইখিনি মিক্স কৰি দিম। এতিয়া মই ইয়াত 3 চামুচ 4 চামুচেৰে 3 চামুচ পানী এড কৰিম। আৰু এইখিনি এবাৰ মই মিক্স কৰি ল'ম আৰু মই ইয়াত ঢাকনি লগাই দিম। ঢাকনি লগাই প্ৰায় 3 মিনিট মান মই এইখিনি সিজাই ল'ম। মই স্পাইসি ফ্ৰেঞ্চ বিনৰ সবজি ৰেডি হৈ গ'ল আৰু এতিয়া মই সাৰ্ভিং প্লেটত সাৰ্ভ কৰি দেখুৱাম। ফ্ৰেঞ্চ বিনৰ ৰেচিপি ৰেডি হৈ গ'ল আৰু এই ফ্ৰেঞ্চ বিনৰ ৰেচিপি আপোনালোকে গৰম গৰম ভাতৰ লগত খাব।